মজা টেস্টি নে নমস্কার মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভাল আৰু আমিও ভালে আছোঁ আৰু এতিয়া দেখিছেনে বাজিবলৈ লৈছে 10:10 আছে আৰু ৰাতি 10:10 থকা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কাৰণ এতিয়া মই বনাবলৈ লৈছোঁ টিন ফিচ এই অফিচৰ পৰা হওঁতে আজি টিন ফিচ লৈছিলে আৰু বহুদিন খোৱা নাইকিয়া কোনো জন্ম হোৱা আগতেই খাইছিলোঁ আৰু আজি বোলো মাছ মাংস নালাগে তেওঁ সেইটো লৈ আহিলে তাকে এতিয়া বনাবলৈ লৈছোঁ আৰু ময়ো কেনেকৈ বনাওঁ তাকে বোলো আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আৰু সকলোৱে অৱশ্যে জানে কিন্তু সকলোৰে বনোৱা পদ্ধতিবোৰ বেলেগ গতিকে মইনো কেনেকৈ বনাওঁ আপোনালোকে চাওক আৰু যদি বিচাৰে এনেকৈ বনাই চাব আগতেও বনাইছোঁ খাবলৈ ভাল হয় বাৰু আৰু বোলক এতিয়া বনাওঁ আৰু একেবাৰে শেষত যিহেতু যোৰহাটত যিসকল থাকে জানে যোৰহাটৰ চিল্কালয় বুলি নহয় বহুততে আচলতে চেল দি আছে ডিস্কাউণ্টত চাদৰ মেখেলা আৰু মোৰ টাউন গৈছিলোঁ আনিলোঁ দুযোৰ মই দুযোৰ মায়ে দুযোৰ আৰু লাষ্টত সেই কাপোৰ দুযোৰ আপোনালোকক দেখুৱাম যিহেতু সকলো বস্তু শ্বেয়াৰ কৰোঁ যেতিয়া সেইটোনো কেলৈ থাকি যায় ন আৰু এনেও আমাৰ মাইকী মানুহবিলাকৰ কাপোৰৰ প্ৰতি অলপ দুৰ্বলতাটো বেছিয়ে তো দুযোৰ আনিলোঁ এনেই চিম্পুল আৰু তাকে আপোনালোকৰ আগত দেখুৱাম কিন্তু প্ৰথম মই বনাই লওঁ তাৰপিছত আপোনালোকৰ কাপোৰ আজি স্পেচিয়েল টিন ফিচ এইটো খুলি থৈ গৈছে তেওঁ আৰু এয়া বনাবলৈ লৈছোঁ অকণমান বিলাহী এনেকৈ সৰু সৰুকৈ পিচি লৈছোঁ আৰু লগতে লৈছোঁ পিঁয়াজ সৰু সৰুকৈ কাটি আৰু নহৰু অকণমানো দি গোটা গোটাকৈ কাটি লৈছোঁ আৰু এয়া নহৰু আৰু আদা পেষ্ট আৰু এয়া অলপমান মছলা এই মছলাখিনি মই পানী দি পেলাই গুলি ল'ম আৰু ইয়াত আছে ধনিয়া গুড়ি জিৰা গুড়ি আৰু অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ বেছি মছলা ইউজ নকৰোঁ এইকেইটাই ইউজ কৰিম আৰু বলক তেতিয়াহ'লে এতিয়া বনাই লওঁ এইফালে কেৰাহী তুলি দিলোঁ আৰু এই কেৰাহীখন গৰম কৰিবলৈ দিছোঁ আৰু ইয়াত এতিয়া পানী অকণ মিহলাই মছলাখিনি মিক্স কৰি ল'লোঁ আৰু এতিয়া কেৰাহীত দিম তেল তেলখিনি ভালকৈ গৰম হ'ল আৰু তেলখিনি ভালকৈ গৰম হ'লত দি দিছোঁ অলপমান মই গোটা জিৰা লগতে কুটি লোৱা নহৰুখিনি আৰু কুটি লোৱা পিঁয়াজ এইখিনিতে অলপ ভালদৰে ভাজিম এতিয়া এটা দি দিছোঁ যিখিনি মই গুড়ি কৰি লৈছিলোঁ আদা আৰু নহৰুৰ পেষ্ট আদা আৰু নহৰুৰ গোন্ধটো যোৱালৈকে কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিম এয়া মই এতিয়া মই ইয়াত দিছোঁ জোখমতে অলপমান নিমখ আৰু অকণমান হালধি এতিয়া ইয়াতে দি দিম মই যিখিনি গুড়ি কৰি লৈছিলোঁ বিলাহী আৰু এতিয়া এয়া ভালকৈ ভাজিবলৈ দিম আৰু তাৰপিছত মছলাখিনি ইয়াত এড কৰিম এতিয়া ইয়াতে দি দিম মই কৰি যিখিনি মই পেষ্ট বনাই লৈছিলোঁ মছলাৰ সেইখিনি তাৰপিছত এইখিনি ভালদৰে ভাজিবলৈ অলপ দেৰি ৰখি দিম এয়া মছলাখিনি দিয়াৰ পিছত অকণমান তেলটো ওলাইছে আৰু অলপ ভজাৰ পিছতে মাছখিনি দিব পাৰিম আৰু এয়া মাছখিনি মই বেলেগ এটা পাত্ৰলৈ উলিয়াই দিওঁ এয়া তেলটো পূৰা ওলাই গৈছে আৰু এতিয়া ইয়াতে মাছখিনি মই দি দিম মই বেলেগকৈ পানী ইউজ নকৰোঁ এইখিনি পানীয়ে মই বনাম যিহেতু ইয়াত বহুত বেছিয়ে থাকে
এয়া মাছখিনি অলপ ভাজিলোঁ আৰু ভজাৰ পিছত এতিয়া এই পানীখিনি যিখিনি মাছটোৰ লগতে আহিছিলে সেই পানীখিনি মই ইয়াত দি দিছোঁ আৰু গেছৰ ফ্লেমটো বঢ়াই পেলাই এয়া উতলিবলৈ দিম অলপ সময় উতলাৰ পিছতে এয়া পূৰা হৈ যাব আৰু লাষ্টত মই দিম এয়া নৰসিংহ পাত আনি দিছে দাদায়ে চিঙি বাৰীৰে এয়া লাষ্টত দি দিম আৰু এইবোৰ বস্তু বাৰু আমাৰ মাহঁতে ইমান নাখায় মই আৰু অমৰহে বেছি খাওঁ মা আৰু দাদাই ইমান এইবিলাক বস্তু খাই ভাল নাপায় গাহৰি হওক গ্ৰীণ ফিচ বহুত বস্তু নাখায় বাৰু আমি দুটাইহে খাওঁ বহুতে মানে সোধে যে খাওঁতে নেদেখোঁ যে একেলগে আচলতে সেইকাৰণে গাহৰিও মাহঁতে নাখায় সেইকাৰণে লগত তেনেকৈ খোৱাও নহয় আৰু এয়া ভালদৰে উতলি লওক উতলাৰ পিছত হৈ যাব আৰু এইখিনি সময়তে মই দি দিওঁ নৰসিংহ পাতখিনি তেতিয়া গোন্ধটো ভালকৈ ওলাব আৰু এয়া উতলি থওক এয়া ৰেডি হৈ গ'ল আজিৰ আমাৰ ৰেচিপি আৰু সঁচাকৈ বহুত ভাল আছিলে খাবলৈ আৰু আপোনালোকেও এবাৰ ট্ৰাই কৰিব নিশ্চয় এয়া মোৰ মাছখিনি খাবৰ কাৰণে ৰেডি হৈ গ'ল আৰু মই অলপমান মাছ এনেকৈ উলিয়াই লৈছোঁ বেলেগ এটা পাত্ৰত আৰু এনেকৈ এবাৰ বনাই চাবচোন সঁচাকৈ বহুত সোৱাদ লগা হয় খাবলৈ আৰু বনাই পেলাই কিন্তু মই ক'বলৈ নাপাহৰিব বনালোঁ বুলি আৰু কমেণ্টত জনাব দেই কেনেকুৱা পালে গুনুক বহুত দিন দেখা নাইকিয়া কৈ আছে গুনুক চাওঁ চাওঁ এইজনী আমাৰ গুনু দুষ্ট হয়নে দুষ্ট হয়নে অঁ এতিয়া আমি কাপোৰ দেখুৱাম হয় না শুন আমি এতিয়া কাপোৰ দেখুৱাম দেই অঁ এতিয়া দেখুৱাব লৈছোঁ কাপোৰ কেইযোৰ যিযোৰ আমি কিনিছিলোঁ যোৱা সপ্তাহতে কিন্তু দেখুৱাবলৈহে হোৱা নাইকিয়া প্ৰথম কাপোৰ এইযোৰ য'ত আছে টচৰ মেখেলা আৰু তাতে এম্ব্ৰইডাৰী কৰা আছে অৰেঞ্জ কালাৰ আৰু গ্ৰীণ কালাৰ লগতে ইয়াৰ লগত আছে বগা চাদৰ তাতো এনেকৈ এম্ব্ৰইডাৰী আছে ধুনীয়াকৈ আৰু চাদৰখনৰ ভিতৰতো আছে এনেকৈ গোটেইখনতে আছে এযোৰ মা ভাগৰ আৰু এযোৰ এইযোৰ তেনেকুৱা বগায়ে এনেই আৰু নামঘৰ চামঘৰলৈ পিন্ধিব পৰা এযোৰো বগা তাতে এম্ব্ৰইডাৰী আছে এখন এনেকৈ গোটেইখনতে আছে এযোৰো মা ভাগৰ এইকেইযোৰ ঘৰত পিন্ধা এইকেইযোৰনো কি দেখুৱাম চবেই জানেই এইকেইযোৰ মা ভাগৰ আৰু লাষ্টত মোৰ ভাগৰ যোৰ হ'ল এইযোৰ যিযোৰ মই বহুত ভাল পাইছোঁ আৰু প্ৰথম দেখিয়ে এযোৰ লৈছোঁ এযোৰ হ'ল নুনি আৰু ইয়াতে এনেকৈ গুণা আছে এইটো কি কালাৰ কৰে পাহৰিলোঁ আৰু এযোৰ ব্লেক কালাৰৰ এযোৰ তেনেকুৱা একে গুণা আছে সৰু সৰু মিহি মিহিকৈ চিম্পুল আৰু মই চিম্পুল বস্তুৱে ভাল পাওঁ এখন চাদৰখন এইখন কেতিয়াবা পিন্ধিলে আপোনালোকক দেখুৱাম কিন্তু ব্লাউজটো চিলোৱা নাই সেইকাৰণে এতিয়া পিন্ধি দেখুওৱা নাই আৰু আমাৰ গুণুৱে ইয়াত দুষ্ট কৰি আছে পিন্ধিবানে কাপোৰ হাই কোৱা হাই মই দুষ্ট আৰু আমাৰ গুণুৱে আজিকালি একো নেখোৱা হৈছে অকল খেলি থাকে কিন্তু নেখায় অঁ তোমাৰ এইখন দেখুৱাই দিয়া আকৌ এইখন দেখুৱাই দিয়া এইখন বজাৰ দেখুৱাই দিয়া বা বা এয়া পকাত শুই লৈছে বজাৰ বজাৰ দেখুৱাই দিয়া এতিয়া এওঁক ভাতকেইটা বাঢ়ি দিছোঁ আৰু আমিও খাম তাৰপিছত তেওঁ প্ৰথম খাই লওক আৰু গুণুকো অলপ দেউতাকৰ লগতে দি দিওঁ এয়াই আজিৰ স্পেচিয়েল তেওঁ ভাজি চাজি নাখায় সেইকাৰণে এনেকৈ দিছোঁ এয়া আমাৰ অমৰে খাই আছে কেনেকুৱা হৈছে মজা বুলিহে কয় আৰু এইটো মই বনোৱা আচাৰটো কেনেকুৱা হৈছে চব মজাই হয় মানে মাৰ খোৱা ভয়ত মজাই ক'ব লাগিব
অমৰে খাই লওক তাৰপিছত আমি খাম আৰু গুনুৱেও ভিতৰত আইৰাকৰ লগত খেলি আছে এনেকৈ আপোনালোকেও বনাই চাব সঁচাকৈ ভালেই হয় বাৰু খাবলৈ এতিয়া আমাৰ গুনু আহি গ'ল বাপেকৰ লগত ভাত খাবলৈ শুনক কেনে হৈছে কেইদিনৰ পিছত তাইও ক'ব টেষ্টি বেয়া হ'লে ক'ব বেয়া ছোৱালীয়ে নাই খোৱাৰ কাৰণে বহুত চিন্তা তেওঁ সেইকাৰণে ৰৈ আছে খোৱাবলৈ হয়নে টেষ্টি নে এয়া মুহে খাই আমাৰ সোণৰ অৱস্থা বেয়া কোনোবাই যদি জানে এইবিলাকত লগাবলৈ কিবা আছে প্লিজ কমেণ্ট কৰি জনাব আমাক দেই খাবানে আৰু মাছ মাংস আমাৰ সোণৰ তিন ফিচ খাব হ'ল ওপৰৰ হয় আমাৰ মানে ওপৰৰ খাই দিয়া গুড গাৰ্ল গুড গাৰ্ল গুড গাৰ্ল গুড গাৰ্ল গুড গাৰ্ল ও হয় নে উলিয়াই দিছা আৰু এয়া এতিয়া অমৰে খাই আছে খাই হ'বই আৰু তাৰপিছত আমি খাম আৰু তেতিয়াহ'লে আজি মই সেইটো ইমানতে সমাপ্ত কৰিছোঁ যদি চাই ভাল পায় লাইক কমেণ্ট কৰিব আৰু যদি প্ৰথমবাৰ হৈছে ছাবস্ক্ৰাইব কৰি দিব বাই বাই আৰু কাপোৰকেইযোৰ কেনেকুৱা লাগিছে আপোনালোকে জনাব দেই আৰু যোৰহাটত চিল্কালয় আৰু বহুত মানে কাপোৰৰ দোকানত চেল দি আছে চব যাওক আৰু কিনক ফটাফট আৰু অমৰে মোক আৰু দুযোৰ কিনিম বুলি কৈছে আৰু তেতিয়া আপোনালোকক দেখুৱাম দেই